নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আহা আজি তোমালোকৰ ত্ৰিভুজ নামৰ পাঠটো আৰম্ভ কৰোঁ। নৱম শ্ৰেণীতে তোমালোকে ত্ৰিভুজৰ বিষয়ে পাই আহিছা নহয়নে? আৰু নৱম শ্ৰেণীতে তোমালোকে সৰ্বসম ত্ৰিভুজৰ কথা শিকিছিলা। সৰ্বসম ত্ৰিভুজ কি আছিলে? এটা ত্ৰিভুজ সম্পূৰ্ণৰূপে আনটো ত্ৰিভুজৰ লগত সমান আছিলে নহয়নে? তাৰমানে আমি যদি এটা ত্ৰিভুজ আনটো ত্ৰিভুজৰ ওপৰত পাৰি দিওঁ, তেতিয়াহ'লে আমি এটা নে দুটা ত্ৰিভুজ সেইটো ক'ব নোৱাৰোঁ। এই ত্ৰিভুজ দুটা হৈছে সৰ্বসম ত্ৰিভুজৰ উদাহৰণ, যেনেধৰণে তোমালোকৰ একেখন কিতাপৰ পেজবিলাক সৰ্বসম। সৰ্বসম হ'বলৈ কি হ'ব লাগে? সৰ্বসম হ'বলৈ হ'লে দেখিবলৈও একে হ'ব লাগে আৰু ইটো সিটোৰ লগত সমানো হ'ব লাগে। তাৰমানে দুটা ত্ৰিভুজ সৰ্বসম হ'বলৈ হ'লে তাৰ আকাৰ আৰু আকৃতি একে হ'ব লাগিব। এতিয়া অন্য এখন চিত্ৰ চাওঁ আহাচোন। এই চিত্ৰখন আৰু এই চিত্ৰখন লক্ষ্য কৰাচোন। এই চিত্ৰ দুখন দেখিবলৈও একে আৰু ইখন সিখনৰ লগত সমানো, নহয়নে? এই চিত্ৰ দুখন হৈছে সৰ্বসম চিত্ৰৰ উদাহৰণ। এতিয়া অন্য এখন চিত্ৰ চাওঁ আহাচোন। এই চিত্ৰখন চোৱাচোন। এই চিত্ৰখন এই দুখন চিত্ৰৰ লগত দেখিবলৈ একে কিন্তু আকাৰ সমান নহয়। সমান হয় জানো? নহয়, নহয়নে? তেতিয়াহ'লে এই চিত্ৰখন যিহেতু ইয়াৰ লগত দেখিবলৈ একে, সেয়েহে ইয়াক এই চিত্ৰখন বা এই চিত্ৰখনৰ সদৃশ চিত্ৰ বুলি কোৱা হয়। সদৃশ চিত্ৰ হ'বলৈ হ'লে আকৃতি একে হ'লেই হৈ যায়, ইয়াৰ আকাৰ একে নহ'বও পাৰে। কোনোবা এখন চিত্ৰ আন এখন চিত্ৰৰ সদৃশ হ'বলৈ হ'লে দেখিবলৈ একে হ'লেই হৈ যায়, আমি চকুৰে একে নিচিনা দেখিলেই হ'ব, ইয়াৰ আকাৰ একে নহ'বও পাৰে। এতিয়া এই সৰ্বসম চিত্ৰ দুখন সদৃশ হ'ব নাই? এই দুখনো দেখিবলৈ একে, নহয়নে? এই দুখনৰ আকৃতি একে, সেয়ে এই দুখনো সদৃশ হ'ব। এতিয়া অন্য দুটামান সদৃশ চিত্ৰৰ উদাহৰণ চাওঁ আহাচোন। আমি দুটামান বৃত্তৰ চিত্ৰ চাওঁ আহাচোন। এইটো এটা বৃত্ত, এইটো এটা বৃত্ত আৰু এইটো এটা বৃত্ত, নহয়নে? এই বৃত্তকেইটা সদৃশ হয়নে নহয় বাৰু? তোমালোকে চোৱাচোন, এই বৃত্তকেইটা সদৃশ যেন লাগিছেনে বাৰু? লাগিছে, নহয়নে? এই বৃত্তকেইটা সদৃশ। সকলোবোৰ বৃত্ত দেখিবলৈ একেধৰণৰ নহয় জানো? হয়, নহয়নে? সেয়েহে সকলোবোৰ বৃত্তই সদৃশ হ'ব। কিন্তু সকলোবোৰ বৃত্তই সৰ্বসম হ'ব জানো? তোমালোকে এই চিত্ৰটো লক্ষ্য কৰাচোন। এই বৃত্তটো আৰু এই বৃত্তটো, এই বৃত্ত দুটা সৰ্বসম, কিন্তু এই বৃত্তটো সৰ্বসম নহয়। তাৰমানে আমি গম পালোঁ সকলোবোৰ বৃত্তই সদৃশ কিন্তু সকলোবোৰ বৃত্ত সৰ্বসম নহয়। সৰ্বসম বৃত্ত হ'বলৈ হ'লে কি হ'ব লাগিব বাৰু? ইয়াৰ ব্যাসাৰ্ধ একে হ'ব লাগিব, নহয়নে? এতিয়া অন্য দুটামান উদাহৰণ চাওঁ আহাচোন। আমি দুটা বৰ্গ লৈ লওঁ আহা। এইটো এটা বৰ্গ, এইটো এটা বৰ্গ। এই বৰ্গ দুটা একে হয়নে নহয় বাৰু? এই দুটা সদৃশ হয়নে? হয়, নহয়নে? এই বৰ্গ দুটা সদৃশ। আৰু অন্য এটা বৰ্গ লওঁ আহাচোন। এই বৰ্গটো, এই বৰ্গটো দেখিবলৈ এই বৰ্গ দুটাৰ নিচিনা লাগিছে নে নাই বাৰু? লাগিছে, নহয়নে? এই বৰ্গটো এই বৰ্গ দুটাৰ লগত সদৃশ। এতিয়া এই বৰ্গকেইটা সৰ্বসম হ'ব নেকি বাৰু? আমি চায়েই গম পাইছোঁ এই বৰ্গটোৱে এই বৰ্গটোৱে সৰ্বসম, কিন্তু এই বৰ্গটো সৰ্বসম নহয়। তাৰমানে আমি গম পালোঁ সকলোবিলাক বৰ্গই সদৃশ কিন্তু সকলোবিলাক বৰ্গই সৰ্বসম নহয়। সৰ্বসম বৰ্গ হ'বলৈ হ'লে কি হ'ব লাগিব বাৰু? বৰ্গকেইটাৰ বাহুৰ জোখটো একে হ'ব লাগিব। এতিয়া আমি দুটা সমবাহু ত্ৰিভুজ চাওঁ আহাচোন। এইটো এটা সমবাহু ত্ৰিভুজ, এইটো এটা সমবাহু ত্ৰিভুজ। এই ত্ৰিভুজ দুটা সদৃশ হয়নে নহয় বাৰু? এই ত্ৰিভুজ দুটা দেখিবলৈ একে, নহয়নে? সেয়েহে এই ত্ৰিভুজ দুটা সদৃশ। অন্য এটা সমবাহু ত্ৰিভুজ লওঁ আহাচোন। এই ত্ৰিভুজটো দেখিবলৈ এইকেইটাৰ লগত একে হয়নে? হয়। তাৰমানে সকলোবিলাক সমবাহু ত্ৰিভুজ সদৃশ। এতিয়া সকলোবিলাক সমবাহু ত্ৰিভুজ সৰ্বসম নেকি? এতিয়া তোমালোকে চোৱাচোন, চায়েই গম পাবা চাগে, এই ত্ৰিভুজটো, এই ত্ৰিভুজটো আৰু এই ত্ৰিভুজটো এটাও সৰ্বসম নহয়, নহয়নে? সমবাহু ত্ৰিভুজটো সৰ্বসম হ'বলৈ কি হ'ব লাগিব বাৰু? ইয়াৰ বাহুৰ জোখটো একে হ'ব লাগিব। এতিয়া আহাচোন অন্য দুটা চিত্ৰ চাওঁ। সদৃশতাৰ চৰ্ত বুজিবলৈ আমি এ বি চি ডি এটা চতুৰ্ভুজ আৰু অন্য এটা চতুৰ্ভুজ পি কিউ আৰ এছ লৈ লওঁ আহা। এই চতুৰ্ভুজ দুটা দেখিবলৈ সদৃশ যেন লাগিছেনে বাৰু? লাগিছে, নহয়নে? এই চতুৰ্ভুজ দুটা দেখিবলৈ সদৃশ যেন লাগিছে। ত্ৰিভুজেই হওক বা চতুৰ্ভুজেই হওক, কেতিয়া সদৃশ হ'ব বাৰু? সমান সংখ্যক বাহু থকা দুটা বহুভুজ সদৃশ হ'ব যদিহে এক নম্বৰতে হৈছে সিহঁতৰ অনুৰূপ কোণবোৰ সমান, মানে এ কোণৰ লগত পি কোণ, বি কোণৰ লগত কিউ কোণ, চি কোণৰ লগত আৰ কোণ, ডি কোণৰ লগত এছ কোণৰ মাপ সমান হ'ব লাগিব। আৰু দ্বিতীয়তে সিহঁতৰ অনুৰূপ বাহুবোৰ একে অনুপাতত বা সমানুপাতত থাকিব লাগিব। তাৰমানে
যদি আমি এ বি আৰু পি কিউ অনুপাত উলিয়াওঁ, এ বি আৰু পি কিউ অনুপাতৰ লগত বি চি আৰু কিউ আৰৰ অনুপাত, ডি চি আৰু এছ আৰৰ অনুপাত, এ ডি আৰু এছ পিৰ অনুপাত একে হ'ব লাগিব। আমি যদি এই চতুৰ্ভুজ দুটাৰ কোণকেইটা জোখো তেতিয়াহ'লে পাম কোণ চি সমান 70 ডিগ্ৰী, কোণ আৰু 70 ডিগ্ৰী পাম, কোণ ডি সমান 85 ডিগ্ৰী, কোণ এছো আমি 85 ডিগ্ৰী পাম, কোণ এ সমান 105 ডিগ্ৰী, ঠিক তেনেদৰে আমি কোণ পিটো 105 ডিগ্ৰী পাম, কোণ বি সমান 100 ডিগ্ৰী, কোণ কিউটো আমি 100 ডিগ্ৰী পাম। তাৰমানে ইয়াৰ অনুৰূপ কোণবোৰ সমান। ঠিক তেনেদৰে ইয়াৰ যদি আমি ডি চি বাহুটো জোখো তেতিয়াহ'লে তাৰ মান পাম 2.4 চেণ্টিমিটাৰ আৰু এছ আৰ বাহুটো পাম 4.8 চেণ্টিমিটাৰ। এই বাহু দুটাৰ অনুপাত হৈছে 1:2, নহয়নে? আকৌ যদি আমি এ বি বাহুটো জোখো তাৰ মান পাম 1.5 চেণ্টিমিটাৰ আৰু আমি পি কিউ বাহু মাপ পাম 3 চেণ্টিমিটাৰ। এ বি আৰু পি কিউ বাহু দুটাৰ অনুপাতো হ'ব 1:2, নহয়নে? আকৌ আমি যদি ডি এ বাহুটোৰ মাপ জোখো তাৰ মাপ পাম 2.1 চেণ্টিমিটাৰ, এছ পি বাহু মাপ পাম 4.2 চেণ্টিমিটাৰ। এই দুটাও 1:2 অনুপাতত আছে। আকৌ আমি চি বি বাহুৰ মাপ জুখিলে তাৰ মাপ পাম 2.5 চেণ্টিমিটাৰ, আৰ কিউ বাহু মাপ পাম 5 চেণ্টিমিটাৰ। এই দুটা বাহু 1:2 অনুপাতত আছে। তাৰমানে এই চতুৰ্ভুজ দুটা অনুৰূপ বাহুকেইটাও সমান অনুপাতত আছে। কোনকেইটাও সমান আৰু অনুৰূপ বাহুকেইটাও সমান অনুপাতত আছে। তাৰমানে এই চতুৰ্ভুজ দুটা হৈছে সদিশ চতুৰ্ভুজ। এতিয়া অন্য দুটা চতুৰ্ভুজৰ ছবি চাওঁ আহাচোন। এইটো এটা বৰ্গ এ বি চি ডি আৰু অন্য এটা চতুৰ্ভুজ পি কিউ আৰ এছ। এইটো লক্ষ্য কৰিলে বৰ্গ যেন লাগিছেনে নাই লগা? এইটো এটা আয়ত। এই চতুৰ্ভুজ দুটাৰ আটাইকেইটা কোণৰ মাপেই 90 ডিগ্ৰী, নহয়নে? তাৰমানে অনুৰূপ কোণবোৰ সমান। যদি আমি বাহুকেইটা জোখো তেতিয়াহ'লে এই চতুৰ্ভুজটোৰ বাহুকেইটাৰ মাপ পাম ডি চি বাহু 4 চেণ্টিমিটাৰ আৰু এছ আৰ 4.5 চেণ্টিমিটাৰ, ডি এ পাম 4 চেণ্টিমিটাৰ আৰু এছ পি পাম 4 চেণ্টিমিটাৰ, এ বি পাম 4 চেণ্টিমিটাৰ আৰু পি কিউ পাম 4.5 চেণ্টিমিটাৰ, আৰু বি চিৰ মাপ পাম 4 চেণ্টিমিটাৰ আৰু কিউ আৰৰ মাপ পাম 4 চেণ্টিমিটাৰ। এতিয়া তোমালোকে চালে দেখিবা ইয়াৰ এইটো বাহু আৰু এইটো বাহু অনুপাত যিমান, এইটো বাহু আৰু এইটো বাহু অনুপাত একে নহয়, নহয়নে? ইয়াৰ এই চিত্ৰ দুটা সদিশ হ'ব নাই বাৰু, এই চিত্ৰ দুটা সদিশ নহয়। ইয়াৰ অনুৰূপ কোণকেইটা সমান যদিও ইয়াৰ বাহুকেইটা সমান অনুপাতত নাই। এই বাহুটো আৰু এই বাহুটোৰ অনুপাত 1:1, কিন্তু এই বাহুটো আৰু এই বাহুটোৰ অনুপাত 1:1 নহয়, নহয়নে? তোমালোকক এনেও দেখোঁতে এইকেইটা সদিশ যেন লাগিছে নাই বাৰু? নাই লগা, নহয়নে? এনেও এটা বৰ্গ এটা আয়তৰ লগত কেতিয়াও সদিশ নহয়। এটা বৰ্গ সদায় এটা বৰ্গৰ লগতহে সদিশ হ'ব। এতিয়া অন্য দুটা চিত্ৰ চাওঁ আহাচোন। এটা বৰ্গ এ বি চি ডি উদাহৰণ হিচাপে লওঁ আহাচোন, যাৰ বাহুকেইটাৰ মাপ 2 চেণ্টিমিটাৰ। অন্য এটা ৰম্বাস পি কিউ আৰ এছ লওঁ আহাচোন, যাৰ বাহুকেইটাৰ মাপ 4 চেণ্টিমিটাৰ। এতিয়া তোমালোকে দুইটা চতুৰ্ভুজ চোৱাচোন, এই বহু চতুৰ্ভুজ দুটাৰ বাহুকেইটা সমান অনুপাতত আছে। এইটো 2 চেণ্টিমিটাৰ, এইটো 4 চেণ্টিমিটাৰ, এই বাহু দুটাৰ অনুপাত কিমান? 1:2। ঠিক তেনেদৰে ইয়াৰ এইটো বাহু আৰু এইটো বাহু অনুপাত, এইটো বাহু আৰু এইটো বাহু অনুপাত, এইটো বাহু আৰু এইটো বাহু অনুপাতো 1:2। বাহুকেইটা সমান অনুপাতত আছে, কিন্তু এই চতুৰ্ভুজ দুটা সদিশ নেকি বাৰু? দেখিবলৈ লাগিছেনে নাই লগা, নহয়নে? এই চতুৰ্ভুজ দুটা সদিশ নহয়, কাৰণ এই বৰ্গটোৰ প্ৰতিটো কোণেই 90 ডিগ্ৰী, নহয়নে? কিন্তু এই চতুৰ্ভুজটো প্ৰতিটো কোণেই 90 ডিগ্ৰী নহয়। এই চতুৰ্ভুজ দুটা কিয় সদিশ নহয়? কাৰণ ইয়াৰ অনুৰূপ কোণবিলাক সমান নহয়। ইয়াৰ পৰা আমি কি গম পালোঁ বাৰু? ইয়াৰ পৰা আমি এইটোৱেই গম পালোঁ যে অকল অনুৰূপ কোণবোৰ সমান হ'লেও দুটা বহুভুজ সদিশ নহয়, আৰু অকল অনুৰূপ বাহুবোৰ একে অনুপাতত থাকিলেও দুটা বহুভুজ সদিশ নহয়। দুটা বহুভুজ সদিশ হ'বলৈ হ'লে সিহঁতৰ অনুৰূপ কোণবোৰো সমান হ'ব লাগিব, লগতে সিহঁতৰ অনুৰূপ বাহুবোৰো একে অনুপাতত বা সমানুপাতত থাকিব লাগিব। এই দুইটা চৰ্ত সিদ্ধ কৰিলেহে দুটা বহুভুজ সদিশ হ'ব। এতিয়া নিশ্চয় তোমালোকে অনুশীলনী 6.1 প্ৰশ্নখিনি উত্তৰ দিব পাৰিবা, নহয়নে? আহাচোন অনুশীলনী 6.1 1 নম্বৰ প্ৰশ্নকেইটাৰ উত্তৰ দিওঁ। অনুশীলনী 6.1 1 নম্বৰ প্ৰশ্নটো হৈছে, কাষৰ বান্ধনীত দিয়া শুদ্ধ শব্দৰ সহায়ত খালী ঠাই পূৰ কৰা। একটো হৈছে সকলোবোৰ বৃত্তই সৰ্বসম সদিশ। সকলোবোৰ বৃত্তই সৰ্বসম হ'ব জানো? নহয়, নহয়নে? তেতিয়াহ'লে সকলোবোৰ বৃত্ত কি হ'ব? সদিশ হ'ব। 2 নম্বৰটো হৈছে সকলোবোৰ বৰ্গই
সদি সৰ্বসম সকলোবোৰ বৰ্গ সৰ্বসম হ'ব জানো, সকলোবোৰ বৰ্গ সমান জানো, নহয় নহয়নে? তেতিয়াহ'লে সকলোবোৰ বৰ্গ কি হ'ব? সদি। তিনি নম্বৰটো হৈছে সকলো দেশ ত্ৰিভুজ সদিক, সমদ্বিবাহু নে সমবাহু, সকলোবোৰ সমদ্বিবাহু ত্ৰিভুজ সদিক হয় জানো, নহয় নহয়নে? সকলোবোৰ কি ত্ৰিভুজ সদিক? সমবাহু ত্ৰিভুজ সদিক। তেতিয়াহ'লে আমি ইয়াত কি লিখিম? সমবাহু। চাৰি নম্বৰটো হৈছে সমসংখ্যক বাহু থকা দুটা বহুভুজ সদিক হ'ব যদিহে এ সিহঁতৰ অনুৰূপ কোণবিলাক ডেচ আৰু সিহঁতৰ অনুৰূপ বাহুবিলাক ডেচ, সমান আৰু সমানুপাতিক। অনুৰূপ কোণবিলাক কি হ'ব লাগিব বুলি কৈছিলোঁ? সমান, নহয়নে? আৰু অনুৰূপ বাহুবিলাক কি হ'ব লাগিব? সমানুপাতিক। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় অনুশীলনীটোৰ দুই আৰু তিনি নম্বৰ প্ৰশ্নৰ সমাধান কৰিব পাৰিবা। কিবা অসুবিধা পালে সুধিবা। আজিৰ বাবে ইমানেই, ধন্যবাদ।